Hello, my dear students. মই Hemanta Deka, তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ। আগৰ দুটা ভিডিঅ'ত মই প্ৰশ্নৰ উত্তৰ দিবলৈ শিকাইছিলোঁ, কিন্তু তাত মই যেটো শিকাইছিলোঁ সেয়া আছিলে ইয়েছ উত্তৰ দিবলৈ। তুমি যাবানে? মই যাম। তুমি খাবানে? মই খাম। এনেকুৱা ধৰণৰ কথা। কিন্তু কথা হ'ল যে আমি নিগেটিভ উত্তৰটো দিব লাগিব। ধৰি লোৱা তুমি যাবানে? মই নাযাম। তুমি খাবানে? মই নাখাম। নাখাম বুলি কৈছোঁ। নাখাম মানে কি নাখাওঁ কওঁতে নাখাওঁ বুলি কোৱা যায়। যাবানে? নাযাওঁ। খাবানে? নাখাওঁ। নাখাওঁ বুলি ক'লেও তাত কিন্তু ভিতৰৰ মিনিংটো নাযাম, নাখাম, সি নাহিব, তেনেকুৱা মিনিংটো ভাবিব লাগিব আমি। অ'কে, ঠিক আছে? তো কি হয় বস্তুটো? আমি নিগেটিভ উত্তৰ দিবলগীয়া হয়, কিন্তু কথা হৈছে যে নিগেটিভ উত্তৰ দিবলৈ একেবাৰে সহজ। কেলেই সহজ মই কৈ দিছোঁ। আমি যেতিয়া প্ৰশ্ন কৰোঁ, কোনোবাই যদি তোমাক প্ৰশ্ন কৰে, তে প্ৰশ্ন কৰিলে সন্মুখত আমি এটা শব্দ ৰাখিবলগীয়া হয়। উইলেই হওক, হেভেই হওক, ডুৱেই হওক, ডাজেই হওক, সন্মুখত এটা শব্দ ৰাখিবলগীয়া হয়। তো যেতিয়া আমি ন' বুলি ক'ব লগা হয় উত্তৰত, এইটো একেবাৰে চিম্পল কথা। কি কৰিবা চোৱা, যিটো প্ৰশ্নৰে আমাক শব্দৰে যিটো আমাক প্ৰশ্নটো সোধা হ'ব, সেই শব্দটোৰ লগত নট লগাই দিলেই উত্তৰটো নিগেটিভ হৈ যায়। ফৰ এক্সাম্পল, মই উদাহৰণ দিছোঁ চাবা। তুমি খোৱানে? কি হ'ব? ডু ইউ ইট? মই নাখাওঁ। আই ডোণ্ট ইট। ডুৰে প্ৰশ্ন কৰা হৈছে, উত্তৰত ডুৰ লগত নট লগাই দিছোঁ। আই ডোণ্ট ইট। তো এইখিনিতে এটা প্ৰশ্ন হয়, কোনোবাই ভাবিব পাৰে যে আই ডু নট ইট কেলৈ হোৱা নাই? তো আই ডু নট ইটো ক'ব পাৰি, কিন্তু কথা হৈছে যে ইনফৰ্মেল ইংলিছত অৰ্থাৎ স্পোকেন ইংলিছত আমি প্ৰায়বোৰ ক্ষেত্ৰতে আমি শ্বৰ্ট ফৰ্ম ব্যৱহাৰ কৰোঁ। ডু নট নকৈ পেলাই ডোণ্ট কওঁ। শুড নট নকৈ পেলাই শুডন্ট কওঁ। শ্বৰ্ট ফৰ্মৰ ব্যৱহাৰ হয়। শ্বৰ্ট ফৰ্মত ক'লে বেছি ভাল লাগে। কথাটো ইমানেই, বেলেগ কথা নাই। তুমি যদি কেতিয়াবা ডু নট বুলিও কৈ দিলা, একো ডাঙৰ কথা নহয়, কিন্তু ডোণ্ট ক'লে বেছি ভাল লাগে, শুনিবলৈ শুৱলা লাগে। ঠিক আছে, মই উদাহৰণ দিম, বহুত উদাহৰণ দিম তোমাক। আৰু এটা কথা মনত ৰাখিবা, উদাহৰণবিলাক যেতিয়া দিম নহয়, মইতো যিকেইটা উদাহৰণ দিম তাৰ ভিতৰত যে কথা পাতিব লাগিব এনেকুৱা কথা নহয়, বেলেগ প্ৰশ্নও আহিব। কিন্তু মনত ৰাখিবা কথাটো, ফৰ্মুলাটো এটাই, যিটো শব্দৰে প্ৰশ্নটো কৰিব তাৰ লগত নট লগাই দিলেই নিগেটিভ উত্তৰটো উত্তৰটো ৰেডি। কথা ইমানেই। তো চাবা, ডু ইউ ইট? তুমি খোৱানে? ডুৰে প্ৰশ্ন হৈছে, তুমি ক'লা যে আই ডোণ্ট ইট। ডু ইউ লাইক চিকেন? তুমি চিকেন ভাল পোৱানে? আই ডোণ্ট লাইক চিকেন। মই চিকেন ভাল নাপাওঁ। ডু ইউ লিভ ইন গুৱাহাটী? তুমি গুৱাহাটীত থাকা নেকি? আই ডোণ্ট লিভ ইন গুৱাহাটী। মই গুৱাহাটীত নাথাকোঁ। ডাজ হি লিভ ইন গুৱাহাটী? সি গুৱাহাটীত থাকে নেকি? হি ডাজন্ট লিভ ইন গুৱাহাটী। সি গুৱাহাটীত নাথাকে। সি তোমাক চিনি পায় নেকি? চিনি পোৱাৰ ইংলিছ কি? ন'। তো সি তোমাক চিনি পায় নেকি? ডাজ হি ন' ইউ? সি মোক চিনি নাপায়। হি ডাজন্ট ন' মি। ডাজন্ট ক'বা, DOESN''T। ডাজ নট নক'বা। ক'ব পাৰা, কিন্তু ডাজন্ট ক'লে শুনোতে বেছি ভাল লাগে। ডাজ হি কাম এলোন? সি অকলে আহে নেকি? হি ডাজন্ট কাম এলোন। সি অকলে নাহে। এনেকুৱা উত্তৰ হ'ব। তো একেধৰণে আমি অতীতৰ কথা, পাষ্টত আমি প্ৰশ্ন কৰিব পাৰোঁ। যেনেকৈ তুমি গৈছিলানে? এইবাৰ সন্মুখত আহিব ডিড। তুমি গৈছিলানে? ডিড ইউ ইট? তো মই যোৱা নাছিলোঁ। আই ডিডন্ট গো। ডিড নট নকৈ পেলাই ডিডন্ট ক'বা, বেছি ভাল লাগিব। DIDN''T। আই ডিডন্ট গো। তুমি খাইছিলানে? ডিড ইউ ইট? মই খোৱা নাছিলোঁ। আই ডিডন্ট ইট। তুমি কিনিছিলানে? ডিড ইউ বাই? মই কিনা নাছিলোঁ। আই ডিডন্ট বাই।
হি দিছিল নে ডিড হি গিভ হি দিয়া নাছিল হি ডিডন্ট গিভ তো কি হয় পাষ্টত কথা কওঁতে আমাৰ এই প্ৰেজেণ্টত কি হয় যে মই নাখাওঁ আই ডোণ্ট ইট হি নাখায় হি ডাজন্ট ইট দুটা কথা আহি পৰিছে থাৰ্ড পাৰ্চনলৈ আমি ছিংগুলাৰ ডাজ নট নাইবা কুৱেশ্যন কৰিলে ডাজ ব্যৱহাৰ কৰোঁ কিন্তু পাষ্টত গৈ পেলাই থাৰ্ড পাৰ্চনে হওক ফাৰ্ষ্ট পাৰ্চনে হওক সকলোতে আমি এটাই ব্যৱহাৰ কৰোঁ ডিড আৰু ডিড আমি প্ৰশ্ন কৰিলে ডিডেৰে হয় উত্তৰটো দিলে ডিডন্ট হয় গতিকে সি কিনিছিল নেকি ডিড হি বাই ডিডেৰে প্ৰশ্ন কৰিছোঁ উত্তৰটো কি হ'ব যে আই ডিডন্ট বাই হি ডিডন্ট বাই সি কিনা নাছিলে তুমি কিনিছিলা নেকি ডিড ইউ বাই মই কিনা নাছিলোঁ আই ডিডন্ট বাই একেধৰণৰে হয় উত্তৰবিলাক নটটো লগাই দিলে হ'ল ডিডৰ লগত ঠিক একেধৰণে মই যদি প্ৰশ্ন কৰোঁ যে তুমি যাবানে উইল ইউ গ' উত্তৰ কি দিবা আই উইল নট গ' তো আই উইল নট গ' ক'লে এইটো ভুল হোৱা নাই ঠিকে আছে কিন্তু এইটো ফৰ্মেল টাইপৰ হয় কথাটো কিন্তু উইল নট যিটো আছে নহয় উইল প্লাছ নট ইজ ইকুৱেল টু কি হ'ব WON''T অন্ট উচ্চাৰণ হয় এইটো যেনেকৈ ডু নট হ'লে ডোণ্ট কওঁ তেনেকৈ উইল নট হ'লে আমি কি ক'ম অন্ট ক'ম গতিকে তুমি যাবানে উইল ইউ গ' তো মই নাযাওঁ আই অন্ট গ' ক'বা সি আহিবনে উইল হি কাম সি নাহিব হি অন্ট কাম তুমি খাবানে উইল ইউ ইট মই নাখাম নাখাম আৰু নাখাওঁ কথাটো হয় কি যে আমি কওঁতে নাখাওঁ বুলি কওঁ নৰ্মেলি তুমি খাবানে মই নাখাওঁ কিন্তু ভিতৰুৱা মিনিংটো নাখাম এনেকুৱা ধৰণে ভাবিলে সুবিধা হ'ব অ'কে তো তুমি খাবানে উইল ইউ ইট মই নাখাওঁ আই অন্ট ইট তেনেকুৱা হ'ব পাৰে তাৰপিছত আৰু আছে কথা তুমি খাইছানে খাইছা হেভ ইউ ইটেন মই খোৱা নাই আই হেভ নট ইটেন ইয়াতে অৱশ্যে হেভ নটটো তুমি ভাঙি ভাঙি ক'লে কোনো কথা নাই আই হেভ নট ইটেন তুমি দিল্লী দেখিছানে হেভ ইউ চিন দেলহি মই দেলহি দেখা নাই আই হেভ নট চিন দেলহি এনেকৈ ক'ব পাৰা তো তুমি কিনিছানে হেভ ইউ বট মই কিনা নাই আই হেভ নট বট অতি সহজ জাষ্ট নটটো লগাব লাগে আৰু সাধাৰণতে মই কোৱা ধৰণে হ'ব উইল টু অন্ট হৈ যায় ডু টু ডোণ্ট হৈ যায় ডাজ টু ডাজন্ট হৈ যায় কিন্তু কোনোবা দুই এটা কথাত আমি শ্বৰ্ট ফৰ্মটো ব্যৱহাৰ নকৰিলেও কথা নাই মই এই কথাটো এইকাৰণে কৈছোঁ একচুৱেলি ইংৰাজীটো বহুত ভাগত ভগোৱা হয় আমেৰিকান মানুহে বেলেগকৈ কয় ব্ৰিটেইনত বেলেগকৈ কয় সেইকাৰণে ব্ৰিটিছ ইংলিছ আমেৰিকান ইংলিছ বিভিন্ন নাম পাওঁ কিন্তু মই ভাবোঁ আমি ইণ্ডিয়াত আছোঁ মানে ভিডিঅ' চোৱা মানুহ কোনোবা ইণ্ডিয়াত নাথাকিব পাৰে মই সেইটো কোৱা নাই কিন্তু নৰ্মেলি আমি যেতিয়া ইণ্ডিয়াত থাকিম আমি ইণ্ডিয়ান মানুহে ইংলিছটো যেনেকৈ কয় ভালকৈ সেইটো কোৱাহে ভাল যেনেকৈ টিভিৰ নিউজটোত আমি ভাল এটা চেনেলত ইংলিছ নিউজটো আমি পাওঁ ভাল ইংলিছ এটা পাওঁ তো তেনেকুৱা ধৰণৰ ইংলিছটোহে আমি শিকাটো দৰকাৰ একেবাৰে যদি আমাৰ উচ্চাৰণটো গৈ পেলাই কিবা ব্ৰিটিছ নাইবা আমেৰিকান টাইপৰ হয় তেতিয়া অসুবিধা আছে কিছুমান অসুবিধা এনেকৈ হ'ব তুমি দোকান এখন দিছা আৰু একদম আমেৰিকান টাইপত ইংলিছ কোৱা তোমাৰ দোকানত কাষ্টমাৰে নাহিব মই ভাবোঁ দেই ধেমালি কৰি কৈছোঁ যদি কথাটোত গুৰুত্ব আছে তুমি যদি তেনেকুৱা ইংলিছ কোৱা তোমাৰ বন্ধু বান্ধৱীৰে লগ এৰা দিব তোমাৰ এই তাৰ লগত নোৱাৰি কি কয় বুজিয়ে নাপায় কথা অসুবিধা নোহোৱা নহয় আৰু যিসকল ষ্টুডেণ্ট যোনে চাই আছে ভিডিঅ' কোনোবাৰ অসুবিধা থাকিব পাৰে কোনোবা US আছে কোনোবা লণ্ডনত আছে নতুনকৈ গৈছে হয়তো গতিকে ভাল ইংলিছ তেওঁলোকৰ দৰে কোৱাৰ ক্ষেত্ৰত অলপ প্ৰব্লেম থাকিব পাৰে সেইসকলক মই ক'ম যে তেখেতসকলে যাতে হেৰি কৰে এই তাত যিধৰণে চলে সেইখিনি অকণমান বদলাই ল'ব লাগিব আৰু এইটো ঠিক তো কথাটো এইটো তো গতিকে দেখা যায় নিগেটিভ উত্তৰ দিবলৈ একেবাৰে সহজ দুৰে প্ৰশ্ন হৈছে ডোণ্ট কৰি দিয়া হেভেৰে প্ৰশ্ন কৰিছে হেভ নট কৰি দিয়া উইলেৰে প্ৰশ্ন হৈছে অন্ট কৰি দিয়া তোমাৰ নিগেটিভ চেণ্টেঞ্চ তৈয়াৰ তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ মই আৰু এটা ভিডিঅ' কৰি আছোঁ নিগেটিভ আনচাৰ দিয়াৰ ক্ষেত্ৰত
সেইটো অহা সপ্তাহতহে পাবা হয়তো গতিকে আজিলৈ সামৰিছোঁ যদি ভাল লাগিছে প্লিজ ভিডিঅ' শ্বেয়াৰ কৰিবা কিন্তু মই ক'লোঁ ভাল বস্তু ভগাই খাব লাগে যদি ভিডিঅ'টো ভাল বুলি ভাবিছা বেলেগেও শিকক যিমানে ভিউৱাৰ্ছ বাঢ়িব বৰ আনন্দ বাঢ়িব এইটো কথা আৰু বেলেগ নালাগে একো থেংক ইউ ছ' মাছ বাই বাই